Hello everyone, welcome or welcome back to my channel Gokus Kitchen and Blog le hokoloke swagatam janaisu aji mo banabole loisu sanadari logot paneer jodi apnaloke ei recipe tu sai bhal pae tente like comment share or subscribe koribol na pahoribo so amag ei recipe tu banabor babe ki ki ingredients lagibo sai log boloksun recipe tu banabor babe moi loisu paneer আৰু লৈছো আদা নহৰু পেষ্ট ধনিয়া পাত কেঁচা জলকীয়া আৰু পিয়াজ ঘি লৈছো অন্নপূর্ণা ঘি আৰু টমেটো চপ কৰি ললু আৰু মই মাছৰা লৈছো ধনিয়া পাউডাৰ জিৰা পাউডাৰ ৰেড চিলি পাউডাৰ গৰম মছলা তেজপাত দুখিলা নিমখ হালধি আৰু গুটা জিৰা এইপিনে লৈছো আলু আৰু চানা দালি বইল কৰি ললু চানা দালি মই 2 ঘণ্টা কানে তিয়াই ৰাখিছিলু তেল গৰম হৈ লোৱাত মই 2 খিলা তেজপাত দিলু তাৰ পাছত গুটা জিৰা দি লৈছো কাটি থোৱা পিয়াজ আৰু জলকীয়া এড কৰি দিলু পিয়াজখিনি গোল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰি লব পিয়াজখিনি ভালকে ফ্রাই হৈ গল এতিয়া মই এড কৰিছো আদা নহৰু পেষ্ট কেঁচা গন্ধ যোৱা লগে ফ্রাই কৰি লব আদা নহৰু কাটি থোৱা বিলাহীখিনি এড কৰি দিলো এতিয়া বিলাহীখিনি ভালদৰে ফ্রাই কৰি লব যাতে অলপ গলি যায় আৰু গেছটো মিডিয়াম ফ্লেমত থব মসলা ফ্রাই কৰোতে এতিয়া মই হালধি পাউডার অলপ দি লৈছো নিমক হোৱাত অনুহৰি দি ললু All of red chili powder. Logote, a baki masala por dilolu, jira, dhaniya, garam masala. Bhal dore fry kori loisu. আৰু জুইটো মন কৰিব মিডিয়াম ফ্লেমত থৈছো এতিয়া মই আধা কাপ পানী দি লৈছো মছলাখিনি ভালদৰে ফ্রাই কৰিবৰ বাবে মছলা ফ্রাই হৈ গল এতিয়া মই বইল কৰি থোৱা দালি আৰু আলুখিনি এড কৰি দিছো ভালদৰে মিক্স কৰি লৈছো এইখিনি এনেদৰে 5ৰ পৰা 10 মিনিট লৈকে ফ্রাই কৰি লব ফ্রাই হৈ গৈছে বইল কৰি থোৱা দালিৰ পানীখিনি মই পেলাই দিয়া নাই মই ইয়াতে ইউজ কৰিছো পানীৰ পৰিমাণটো 4 কাপমান দি লব এইখিনি এতিয়া ভালদৰে মিক্স কৰি ললু গেছ টু হাই ফ্লেমত থৈ 3 মিনিটৰ কাৰণে উতল আহিব দিব এতিয়া মই পনীৰখিনি এড কৰি দিছো পনীৰখিনি মই আজি ফ্রাই কৰি লোৱা নাই এনে কৰি দিছো ভালদৰে মিক্স কৰি লৈ 5 মিনিটৰ কাৰণে সিজিব দিম এতিয়া মই ঘি এচামচ এড কৰি দিলোঁ ভালদৰে মিক্স কৰি লব এতিয়া
শেষত মই ধনিয়া পাত দি লৈছো মই ইয়াত মান ধনিয়া ইউজ কৰিছো এয়া মোৰ বুটৰ দালি হৈতে পনীৰ ৰেডি হৈ গৈছে এই ৰেচিপিটো আপোনালোকে ভাত বা ৰুটিৰ লগত খাব পাৰি আৰু যদি এই ৰেচিপিটো চাই আপোনালোকক ভাল লাগিলে তেন্তে লাইক কমেন্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল এণ্ড ডোণ্ট ফৰগেট টু প্ৰেছ দ্য বেল আইকন ফৰ নিউ আপডেটছ বাই বাই Yeah.